Hello everyone, welcome back. আপোনালোকে টিউন ইন কৰিছে ওৱান ব্লগাৰ চেনেলত আৰু মই আজি একচুয়ালি অকমান কথা পাতিম হিটচকক শ্বটৰ বিষয়ে হিটচকক শ্বট ইট ইজ অলসো নন এজ ডলি জুম বা জজ ইফেক্ট বা জলি শ্বট নহলে ভাৰ্টিগো শ্বট ভাৰ্টিগো শ্বট এই কাৰণে কয় কাৰণ এই শ্বটটো ইউজ কৰা হৈছিল ভাৰ্টিগো ফিল্মখনত এলফ্ৰেড হিটচকৰ আৰু ইট ওয়াজ শ্বট বাই আৰ্মিন ৰবাৰ্টছ সো এই শ্বটটো লবৰ কাৰণে কেমেৰাৰ সন্মুখত জুম লেন্স এখন লগোৱা হয় আৰু জুম লেন্সখন জুম কৰি মানে জুম কৰি পিছুৱাই লৈ আহে কেমেৰাটো লাইক স্লাইডাৰত বহাই বা গিম্বলেৰে বা কিবাৰে বা ডলিত ইউজ কৰি তেনেকে কেমেৰাটো পিছুৱাই লৈ আহে আকৌ জুম কৰি থাকে তেতিয়া ব্যাকগ্ৰাউণ্ডটো অকমান বেলেগ ধৰণৰ এটা ইফেক্ট দিয়ে সো ভাৰ্টিগো ইফেক্ট বুলি কয় নৰমালি নহলে জুম আউট কৰি সন্মুখৰলৈকে লৈ যায় কেমেৰাটো সো আইদাৰ জুম ইন কৰি পিছফালে লৈ আহে বা জুম আউট কৰি সন্মুখৰ ফালে লৈ যায় জুম আউট কৰি এটো আগুৱাই লৈ যাম কেমেৰাটো বা জুম ইন কৰি কেমেৰাটো পিছুৱাই লৈ আহিম বুদ্ধটো ফ্ৰেমত আছে জুম আউট কৰি লাহে আগুৱাই যাম অৰ জুম ইন কৰি পিছুৱাই আনিম এটো স্মুথ হ'ব লাগিব একচুয়ালি স্লো মুভমেন্ট হলে বেছি ভাল লাগে সো হাতেৰে এটো বস্তু কৰা অকমান অসুবিধা হয় কাৰণ কন্ট্ৰোল নাথাকে অকমান লৰি যায় ফ্ৰেম লৰি যায় জুম লেন্স আমি গিম্বল এটা ইউজ কৰি বা স্লাইডাৰ ইউজ কৰি তেনেকে ইউজ কৰিব পাৰো জুম ইন জুম আউট কৰোতে বা আগুৱাই লৈ যাওতে পিছুৱাই লৈ আহোতে একদম স্মুথ নাই হোৱা হেতু কাৰণে অকমান প্ৰবলেম হয় সো সফটওয়্যাৰ যেতিয়া কৰিম বস্তুটো সফটওয়্যাৰ কৰিলে বেছি ইজিলি হয় সো ক'ব গলে এতিয়া জুম লেন্স এখন ইউজ কৰি আমি ফ্ৰন্ট ব্যাক এনেকে কেমেৰাটো পুশ কৰি বা পুল কৰি ভাৰ্টিগো শ্বট পাব পাৰো এপাৰ্ট ফ্ৰম দ্যাট আৰু এটা টেকনিক আছে like using the mobile phone মই mobile phone ইউজ কৰিছো ইয়াতে mobile phone ইউজ কৰি মোবাইলটো এনেকে আগুৱাই লৈ গৈছো সাবজেক্টৰ ফালে আগুৱাই লৈ গৈছো তেতিয়া হলে কি ফ্ৰেম ইউজ কৰি এডিটত যদি আগুৱাই লৈ গৈছো মানে ওচৰত লৈ গৈছো মানে জুম ইন হোৱাৰ নিচিনা হৈ আছে আমি ইমেজটো জুম আউট কৰিম যদি পিছুৱাই লৈ আহিছো আমি ইমেজটো জুম ইন কৰিম সো তেতিয়া ভাৰ্টিগো ইফেক্টটো আহি যায় ড্ৰোন শ্বট ললে ইজি হয় বস্তুটো ড্ৰোন শ্বটৰ কাৰণে মই এতিয়া দেখুৱাব পাৰো সাবজেক্টটো ওচৰলৈকে ড্ৰোনখন যেতিয়া গৈ থাকিব তেতিয়া হলে জুম আউট কৰি দিম আৰু সাবজেক্টৰ পৰা দূৰত যেতিয়া আহি থাকিব জুম ইন কৰি দিম মই মোবাইলটো এতিয়া ট্ৰাইপডৰ পৰা হাতত লৈছো আৰু পইণ্ট কৰিছো মূৰ্তিৰ ফালে এতিয়া লাহেকে মই ইয়াত জুম ইন জুম আউট একো নকৰো এটো মই সফটওয়্যাৰ কৰিম বুলি ভাবিছো লেটস সি হাউ উই গেট দিস ইন দা মোবাইল ফোন ফোনটো আগুৱাই লৈ যাম নাইবা ফোনটো পিছুৱাই লৈ আহিম এনেকে এতিয়া আমি এই বস্তুটো কম্পিউটাৰত সফটওয়্যাৰ প্ৰসেস কৰিম Okay, now it's time for edit. মোৰ লগত এতিয়া বৰ্তমান ড্ৰোনৰ ফুটেজ আছে আৰু ফোনৰ ফুটেজ আছে ফোনৰ ফুটেজটো মই অলৰেডি টাইমলাইনত লৈ লৈছো মই এফসিপি টাইমলাইনত লৈ লৈছো বুদ্ধ সো ফাৰ্স্ট এটো গৈ আছে সন্মুখৰ ফালে অকমান ষ্টেবল নাই হোৱা কাৰণ মই হ্যান্ডহেল্ড ইউজ কৰিছিলো ফোনটোৰ ষ্টেবিলিটি মান বেছি নাই যদিও আইফোন হয় আৰু এটা ব্যাকওয়াৰ্ডছ মুভিং ঠিক আছে মই মাজত স্প্লিট কৰি দিলো এটো কি সন্মুখৰ ফালে ওচৰলৈকে গৈ আছে গতিকে জুম আউট কৰিব লাগিব স্কেলটো আগতে ডাঙৰ কৰি লম about 140% ফুল এইচডি কে একচুয়ালি 4K কোৱালিটি যদি কৰো তেতিয়া হলে বেটাৰ হয় ফুল এইচডি এক্সপোৰ্ট দিব ভাল হয় নহলে ফুল এইচডি কৰিলে কোৱালিটি ফাটি যায় সো হেতু আমি পিছলৈ চাব পাৰো বাট since I'm talking about the technique চাও আমি সো মই 140 আগতে কৰি লৈছো এটোৰ সাইজটো যেহেতু জুম ইন হ'ব মানে মই জুম আউট কৰিব লাগিব মই এটো বস্তু নেকি জুম আউট কৰি দিব লাগিব কি ফ্ৰেম ইউজ কৰি সো ইয়াতে এটা কি ফ্ৰেম সেট কৰিলো ফাৰ্স্ট ফ্ৰেমটোত এটা কি ফ্ৰেম ইউজ কৰিলো আৰু লাষ্ট ফ্ৰেমটোত আৰু এটা কি ফ্ৰেম ইউজ কৰিম লাইক সাপোজ দিস ইজ দ্য লাষ্ট ফ্ৰেম এন্ড ইয়াতে এটা কি ফ্ৰেম ইউজ কৰিম ইয়াতে মই 100% কৰি দিম হৈ গল ঠিক আছে নেক্সট ওচৰৰ পৰা দূৰলৈকে গৈ আছে মই জুম ইন কৰি লৈ যাম 100% এটা কি ফ্ৰেম মই দিম স্কেল আৰু স্কেলত আৰু এটা লাষ্টত যত ৰৈছে সাপোজ ইয়াত ৰৈছে ওকে ইয়াতে এটা কি ফ্ৰেম দিম মই কি ফ্ৰেম দি so about 139 okay এটো তেনেকুৱা ইফেক্টটো আহিছে
আৰু নেক্সট জুম ইন হওঁতে সো মোবাইল শ্বটটো মোৰলেছ তেনেকৈ ভাৰ্টিগো শ্বট হিচাপে আমি দেখিব পাইছোঁ বুদ্ধটোৰ বেকগ্ৰাউণ্ডত পিছফালে অকণমান শ্লাইড শ্ৰিংকিং বা অলপমান জুম ইন হৈ থকা কিবা এটা ইফেক্ট এটা মল্ডিং ইন মল্ডিং আউট তেনেকুৱা এটা ইফেক্ট পাইছোঁ ঠিক তেনেকৈ এতিয়া মই মোবাইল শ্বটৰ পিছত মই ড্ৰোন শ্বট এটা সিলেক্ট কৰিছোঁ এইটো ড্ৰোন শ্বট মই লৈছোঁ যদিও ড্ৰোন শ্বটটো একদম বেছি ভাল শ্বট নহয় শ্লাইডলি এইটো ডেমনষ্ট্ৰেশ্যনৰ কাৰণে ল'ব পাৰি মই টাইমলাইনত লৈ লৈছোঁ এইটো কমাণ্ড শিফ্ট 4 মই স্পীড কৰিম সো ইয়াতে ইমান স্পীডত গৈ আছে শ্বটটো মই ইয়াতে যেহেতু পিছফালে আহি আছে মই জুম ইন কৰিব লাগিব সো কি ফ্ৰেম স্কেলত কি ফ্ৰেম একদম ফাৰ্ষ্ট ফ্ৰেমত এটা কি ফ্ৰেম বহাম আৰু লাষ্ট ফ্ৰেমত এটা কি ফ্ৰেম বহাই মই এইটো স্কেলটো বঢ়াই দিম এবাউট 160 ভালকৈ যাতে বুজি পোৱা যায় এণ্ড এইটো এক্সপোৰ্ট মাৰিম আৰু সেভ হৈ গ'ল আমি প্লে কৰি চাম সেই শ্বটটো পোৱা যায় না নাযায় য়েছ ইটছ ৰিয়েলি ক্ৰিয়েটিং এ ডিফাৰেণ্ট চিন হিয়াৰ মানে সঁচাকৈ পাহাৰখিনি যেন এনেকৈ আউটৱাৰ্ডছ এনেকৈ মুভ ইন হৈ আছে কিবা এটা বেলেগ ধৰণৰ শ্বট এটা হৈ আছে ইয়াতে চ' এইটোৱে হ'ল ভাৰ্টিগো ইফেক্ট আমি এডিটত তেনেকৈ কৰিব পাৰোঁ নহ'লে কেমেৰাটো কৰিব পাৰোঁ চ' গাইজ যদি আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে যদি আপোনালোকৰ কাৰণে এইটো ভিডিঅ' হেল্পফুল আছিলে তেতিয়াহ'লে মোক জনাব কমেণ্ট ছেকশ্যনত জনাব নাইবা ইনষ্টাগ্ৰামত জনাব পাৰে oneblogger_। আৰু নহ'লে ফোন কৰি জনাব পাৰে মেছেজ জনাব পাৰে হোৱাটছএপত জনাব পাৰে যে এনেকুৱা আইডিয়াছ কিছুমান আছে বা এনেকুৱা আইডিয়াছ আপুনি মিছ কৰিছে হয়তো সো ডিফাৰেণ্ট ফৰ্মছত আপোনালোকে কমেণ্ট কৰিব পাৰে আৰু যদি কমেণ্ট কৰে আপোনালোকে জনাব কি ভাল পাইছে কি বেয়া পাইছে আৰু এনেকৈ যদি মই হেল্প কৰি গৈ থাকিব পাৰোঁ আপোনালোকৰ ছাপোৰ্ট পাই থাকোঁ তেতিয়াহ'লে মই মোৰ চেনেলটো একচুৱেলি গ্ৰ' কৰিব পাৰিম আৰু অকল চেনেল গ্ৰ' কৰাৰ কাৰণে নহয় একচুৱেলি আপোনালোকক এটা ভাল লেচন যদি দিব পাৰোঁ বা কিবা যদি মই বেনিফিট দিব পাৰোঁ আপোনালোকক and I'll feel good. So that's it. Talking about that, I'm going to sign off. So Vertigo Shot signing off today, and I'll see you in the next one. Until then, take care. Bye bye, and see you. Ciao.